যে অহা দুমাহৰ ভিতৰত আমি নতুন ডমিসাইল নীতি আনিম, যত নেকি স্পষ্টভাৱে লিখা ৰব যে অসমৰ মাটিত জন্ম পোৱা মানুহে অসমত চৰকাৰী চাকৰি পাব পাৰিব। আজি আমি সুদূৰ প্ৰসাৰী পৰিৱৰ্তন কৰিব খোজো। মই আগতে কৈছো কংগ্ৰেছত পগলা কুকুৰক জকাই নলব। যেতিয়ালৈকে লেখা মেলি বান্ধা থাকে ঠিক থাকে, যেতিয়া কোনোবাই শচীন তেণ্ডুলকাৰক খং উঠাই লয় তেতিয়া 200-300 মাৰি দিব পাৰে ক্ৰিজত। যে অহা দুমাহৰ ভিতৰত আমি নতুন ডমিসাইল নীতি আনিম, যত নেকি স্পষ্টভাৱে লিখা ৰব যে অসমৰ মাটিত জন্ম পোৱা মানুহে অসমত চৰকাৰী চাকৰি পাব পাৰিব। আজি আমি সুদূৰ প্ৰসাৰী পৰিৱৰ্তন কৰিব খোজো। মই আগতে কৈছো কংগ্ৰেছত পগলা কুকুৰক জকাই নলব। যেতিয়ালৈকে লেখা মেলি বান্ধা থাকে ঠিক থাকে, যেতিয়া কোনোবাই শচীন তেণ্ডুলকাৰক খং উঠাই লয় তেতিয়া 200-300 মাৰি দিব পাৰে ক্ৰিজত।